হেল্ল' হেল্ল' এভৰিওৱান, ৱেলকাম টু সত্যাস কিচেন। অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছোঁ। আজিৰ ৰেচিপিটো হৈছে বইল কৰা গাহৰি মাংস। অসমীয়া মানুহে বইল গাহৰি বনাব নাজানো বুলি ক'লে কোনোবাই বিশ্বাস কৰিবনে বাৰু? কেতিয়াও নকৰে নহয়নে? কিন্তু প্ৰতিখন পাকঘৰে বনোৱা পদ্ধতিটো বেলেগ বেলেগ হ'ব পাৰে, আৰু আজি মই আমাৰ ঘৰৰ স্পেচিয়েল বইল গাহৰি ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ। যদি ভাল পায় লাইক কৰিব কিন্তু, আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। 250 গ্ৰাম গাহৰি মাংস মই বইল কৰি লৈছোঁ আগতে। যদিহে ফ্ৰেছ গাহৰি হয় তেতিয়াহ'লে বইল নকৰিলে হ'ব। এটা স্কোৱাচ এনেকৈ মিডিয়াম চাইজত কাটি লৈছোঁ। 2টা ডাঙৰ পিঁয়াজ এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এই ডিছটোত পিঁয়াজ অলপ সৰহকৈয়ে লাগে। ডাঙৰ আলু এটা লৈছোঁ মিডিয়াম চাইজত কটা। 1টা ডাঙৰ বিলাহী কাটি লৈছোঁ। বিলাহী দিলে ৰংটো অলপ ধুনীয়া হয়। ধনিয়া বা মানধনিয়া পাত ইউজ কৰিব পাৰে। মই ইয়াত ধনিয়া পাত লৈছোঁ অকণমান। আদা নহৰু পেষ্ট লৈছোঁ ডাঙৰ চামুচৰে 1 চামুচ। জলকীয়া আপোনালোকে সোৱাদ অনুসৰি ল'ব। ইয়াত মই 2টা জলকীয়া লৈছোঁ। ৰঙা জলকীয়াটো খালিয়ে মই গাৰ্নিছ কৰিবলৈ ইউজ কৰিম। আৰু লাগিব নিমখ সোৱাদ অনুসৰি। 1টা কেৰাহী হাই ফ্লেমত গৰম কৰি বইল কৰা মাংসখিনি দি দিম। ইয়াত চাব যাতে কেৰাহীটো যথেষ্ট গৰম হৈ থাকে, ঠাণ্ডা কেৰাহীত মাংসখিনি নিদিব। এতিয়া মাংসখিনি 2-3 মিনিটমানৰ কাৰণে লাহে লাহে লৰাই থাকিম, নহ'লে মাংসবোৰ লাগি ধৰিব। এটা সময়ত দেখিব যে মাংসখিনিৰ পৰা তেল ওলাইছে আৰু অলপ ৰঙা বা কেৰামেলাইজ হৈছে। এই ৰঙা পৰাটো বহুতেই দৰকাৰ, ইয়াৰ পৰা এটা ধুনীয়া স্মকি ফ্লেভাৰ ওলায়। এতিয়া ইয়াত পিঁয়াজখিনি এড কৰিম আৰু অলপ ট্ৰান্সপাৰেণ্ট হোৱালৈকে ভাজিম। ইয়াত গেছৰ ফ্লেমটো এতিয়া মিডিয়াম কৰি দিব। পিঁয়াজখিনি ট্ৰান্সপাৰেণ্ট হোৱাৰ পাছতে মই ইয়াত আদা নহৰু পেষ্টখিনিও এড কৰি দিম। আদা নহৰু পেষ্টখিনি ভালকৈ মাংসখিনিৰ লগত মিক্স কৰিয়েই ইয়াত স্কোৱাচ, আলুখিনি, বিলাহী, জলকীয়া আৰু সোৱাদ অনুসৰি নিমখ দি 2-3 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত সকলোখিনি ভালকৈ মিক্স কৰি ল'ম। এতিয়া ঢাকনখন লগাই 5 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত সিজিব দিম, যাতে স্কোৱাচ আৰু বিলাহীখিনিৰ পৰা পানী ওলাই আহে। বিলাহীখিনি আৰু স্কোৱাচখিনি পানী এৰা যেন হ'লেই আমি ইয়াত গৰম পানী এড কৰিম। ইয়াত মই 2 কাপ পানী ইউজ কৰিছোঁ। আপোনালোকে কিমান গ্ৰেভি বিচাৰে সেই হিচাপমতে পানী দিব পাৰে। এতিয়া এখন ঢাকনি লগাই কম জুইত এইখিনি সিজিবলৈ দিম, যেতিয়ালৈকে স্কোৱাচ আৰু আলুখিনি ভালদৰে সিজি নাযায়। আলু আৰু স্কোৱাচখিনি ভালদৰে সিজাৰ লগে লগে আমি গেছটো অফ কৰি দিম। শেষত ধনিয়া পাত নতুবা মানধনিয়া পাত অকণমান দি দিব আৰু এইখিনি অলপ ঠাণ্ডা কৰি নহ'লে বা গৰমে গৰমে ভাতৰ লগত খাই যাবচোন, কিমান বঢ়িয়া লাগে। মোৰ এই বইল গাহৰি ৰেচিপিটো যদি ভাল লাগিলে প্লিজ লাইক কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সত্যাস কিচেন চুজ কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। ছ' ভিউৱাৰ্ছ, বাই ফৰ নাও।